নমস্কাৰ আপোনালোকৰ মাজত কেইবাজনো ভিউৱাৰ্ছে মোক কৈ আছে যে স্যাৰ এলছৰ ওপৰত এটা ভিডিও প্ৰস্তুত কৰিব লাগে গতিকে আজিৰ এই ভিডিওটো মই এলছৰ ওপৰত প্ৰস্তুত কৰিছো আৰু এই ভিডিওটোত মই এলছৰ প্ৰত্যেকটো ইউজৰ বিষয়ে ইনক্লুড কৰিছো আৰু ভিডিওটো খুব ইম্পৰ্টেন্ট হ'ব আপোনালোকে স্কিপ নকৰাকৈ চাব আৰু ভিডিওটোৰ মাজে মাজে মই কিছুমান ইজি ট্ৰিক দি যাম যিবোৰ ট্ৰিকৰ সহায়ত আপোনালোকে সহজে এলছ ইউজ কৰিব পাৰিব গতিকে এলছৰ বিভিন্ন ইউজ আছে কি ইউজ হয় সকলোখিনি জানিবলৈ যাওঁতে আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব লাগিব আৰু আপোনালোকে প্ৰত্যেকটো এক্সাম্পল বুজিবলৈ যত্ন কৰিব লাগিব আৰু ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা ৰিকুৱেষ্ট কৰিলো আপোনালোকে ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব আৰু লাইক কৰি যাবলৈ সমুলি নাপাহৰিব আৰু মোক কমেন্ট কৰি জনাব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো এলছ আমি প্ৰথমে ব্যৱহাৰ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা আৰু বুলি ক'বলৈ যাওঁ সো আপুনি ক'ব পাৰে যে আৰু কিবা কোৱা না সো তেনেকুৱা ক্ষেত্ৰত আমি এলছ ইউজ কৰো যিটো বাক্যত আমি আৰু কিবা কোৱা না বুলি ক'লো এই আৰুটোৰ বাবে আমি এলছ ব্যৱহাৰ কৰো সো আমি তেনে ধৰণে বিভিন্ন বাক্য ক'ব পাৰো আৰু তুমি কি শিকোৱা আৰু তুমি কি পঢ়া আৰু তুমি কি খাই ভাল পোৱা সো তেনেকুৱা ক্ষেত্ৰত আমি এলছ ব্যৱহাৰ কৰো সো কেনেদৰে ব্যৱহাৰ কৰিম আপোনালোকৰ বাবে কেইটামান এফাৰ্মেটিভ এক্সাম্পল আছে কেইটামান নেগেটিভ এক্সাম্পল আছে সো এফাৰ্মেটিভ আৰু নেগেটিভ এক্সাম্পলৰ সহায়ত আমি এলছৰ প্ৰথম ইউজটো বুজিবলৈ যত্ন কৰো সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে প্লিজ সে সামথিং এলছ এই বাক্যটো চাওক প্লিজ সে সামথিং এলছ মানে আৰু কিবা কক ধৰক দুজন ব্যক্তিয়ে কথা পাতি আছে কথা বতৰ মাজত এজনে কৈছে অন্যজনক কৈছে যে আৰু কিবা কওকচোন এই আৰু যিটো আৰু হয় হে আৰুটোৰ বাবে আমি বাক্যটোৰ শেষত এলছ ব্যৱহাৰ কৰিছো সো আমি বাক্যটো কৈছো যে প্লিজ সে সামথিং এলছ মানে আৰু কিবা কক বুলি কৈ আমি বাক্যটো কলো প্লিজ সে সামথিং else এতিয়া দুই নম্বৰ বাক্যটো চাওক দুই নম্বৰ বাক্যটো কৈছে let's go somewhere else আৰু ক'বলৈ যাওঁ বলা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো let's go somewhere else আৰু ক'বলৈ যাওঁ বলা ধৰক দুজন ব্যক্তি ক'বাত ফুৰিবলৈ গ'ল তাৰ পিছত এজনে অন্যজনক কৈছে আৰু অলপ ক'বাত ফুৰি আহো বলা আৰু ক'বলৈ যাওঁ বলা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম let's go somewhere else এতিয়া চাওক নেক্সট সেন্টেন্সটো কি কৈছে Do you know someone else? এই বাক্যটো চাওক do you know someone else আৰু আপুনি কাৰোবাক চিনি পায় নেকি তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো do you know someone else আৰু কাৰোবাক আপুনি চিনি পায় নেকি সো আৰুৰ বাবে আমি someone else ব্যৱহাৰ কৰিলো সদায় এখিনতে এটা কনসেপ্ট মনত ৰাখিব যেতিয়া আমি এফাৰ্মেটিভ সেন্টেন্স বা নেগেটিভ সেন্টেন্সত else ব্যৱহাৰ কৰো সদায় ভাৰ্বৰ পিছত সদায় ইউজ হ'ব পাৰে something someone somewhere আমি এফাৰ্মেটিভ সেন্টেন্সত ইউজ কৰিম যদি আমি বাক্যটো নেগেটিভ কৰোতে আমি কি কৰিম someone টু কৰিম আমি anyone something টু কৰিম anything somewhere টু কৰিম আমি anywhere সো মনত ৰাখিব আমি জেনেদৰে some আৰু any ইন্টাৰোগেটিভ সেন্টেন্স বা এফাৰ্মেটিভ সেন্টেন্সত বা নেগেটিভ সেন্টেন্সত ব্যৱহাৰ কৰো ঠিক তেনেদৰে আমি বাক্যবোৰত somewhere something someone ব্যৱহাৰ কৰিম আৰু নেগেটিভ সেন্টেন্সত anyone anything anywhere ব্যৱহাৰ কৰিম আৰু ভাৰ্বৰ পিছতে সদায় somewhere anything something এইবোৰ ব্যৱহাৰ হ'ব সো এটা নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো মই ইন্টাৰোগেটিভত লৈছো সো আমি কেনেদৰে কম I don't know anyone else এই বাক্যটো চাওক I don't know anyone else I don't know মই নাজানো anyone else মই কাকু চিনি নাপাওঁ সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I don't know anyone else সো এই বাক্যটো চাওক I don't know পিছত আমি someone আছিলে someone থকাৰ বাবে আমি anyone কৰিলো anyone else আমি সদায় ভাৰ্বৰ পিছত someone anyone ব্যৱহাৰ কৰো এটা চাওক নেক্সট কনসেপ্টটো নেক্সট সেন্টেন্সটো কি কৈছে Did he go somewhere else এই বাক্যটো চাওক did he go তেওঁ গৈছিল নেকি তাৰ পিছত কি কৈছে somewhere else তেওঁ আৰু কৰবালৈ গৈছিল নেকি সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো যে did he go somewhere else তেওঁ আৰু কৰবালৈ গৈছিল নেকি সো তাৰ এনসাৰ হিচাপে মই বাক্যটো নেগেটিভত লৈছো সো আমি ক'ব পাৰো যে he didn't go anywhere else হি আৰু কলৈকো যোৱা নাছিল বুলি কোৱাৰ লগে লগে আমি somewhere ৰ ঠাইত আমি ব্যৱহাৰ কৰিলো anywhere বাক্যটো নেগেটিভ সেন্টেন্স মই আগতেই কৈ আহিলো যেতিয়া আমি নেগেটিভত ইউজ কৰোঁ তেতিয়া আমি any ইউজ কৰিম সো আমি বাক্যটো কলো he didn't go anywhere else হি আৰু কলৈকো যোৱা নাছিল বা তেওঁ আৰু কলৈকো যোৱা নাছিল এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে will you buy something else এই বাক্যটো চাওক will you buy আপুনি কিনিব নেকি কি কৈছে something else আৰু কিবা কিনিব নেকি সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো will you buy something else আৰু আপুনি কিবা কিনিব নেকি বা আৰু তুমি কিবা কিনিবা নেকি তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো will you buy something else আৰু তুমি কিবা কিনিবা নেকি যদি আপুনি নিকিনে আপুনি কেনেদৰে ক'ব আপুনি ক'ব যে I won't buy anything else I won't buy anything else so এই বাক্যটো চাওক আমি এই বাক্যটোত ব্যৱহাৰ কৰিলো something
something affirmative sentence বা interrogative sentence ত আমি something ব্যৱহাৰ কৰিলো আৰু বাক্যটো যেতিয়া আমি নেগেটিভত এনসাৰ দিলো তেতিয়া আমি কলো anything else so বাক্যটো চাওক I won't buy anything else এটা চাও আমি wh wordৰে আৰম্ভ হোৱা interrogative sentence বোৰৰ লগত কেনেদৰে else ব্যৱহাৰ কৰিব পাৰো আমি যেতিয়া wh wordৰে আৰম্ভ হোৱা interrogative sentence এটাত else ব্যৱহাৰ কৰো তেতিয়া সেই interrogative sentence টোৰ লগত আৰু শব্দটো যোগ হৈ যায় যদি আপুনি ক'ব বিচাৰে যে আৰু কোন গৈছিল আৰু কোনে তোমাক লগ কৰিছিল আৰু কেনেকৈ মই এটো কৰিব পাৰো আৰু কেতিয়া আপুনি পঢ়ায় আৰু কলৈ গৈছিলা তুমি সো তেনেকুৱা ক্ষেত্ৰত আমি wh word টোৰ লগত else ব্যৱহাৰ কৰো সো wh word টোৰ লগত যেতিয়া আমি else ব্যৱহাৰ কৰো wh word টোৰ লগতে আমি else টো ব্যৱহাৰ কৰিম আৰু তাৰ পিছত আমি বাক্যটো ইন্টাৰোগেটিভ সেন্টেন্সত বা ইন্টাৰোগেটিভ ফৰ্মত আমি গঠন কৰিম সো আমি কেনেদৰে গঠন কৰিম সো আপোনালোকৰ বাবে দুটামান এক্সাম্পল আছে এক্সাম্পল কেটা চাওক সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে what else সো বাক্যটো চাওক what else আৰু কি তাৰ পিছত চাওক কি কৈছে what else have you seen there এই বাক্যটো চাওক what else have you seen there মানে আৰু কি দেখিলা তাত আৰু তাত কি দেখিলা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো what else have you seen there তাত আৰু তুমি কি দেখিলা সো আৰু কি বুলি ক'বলৈ যাওঁতে আমি what else ব্যৱহাৰ কৰিলো আৰু বাক্যটোৰ পিছৰ অংশটো আমি যেটো ইন্টাৰোগেটিভ স্ট্ৰাকচাৰ হয় সেই স্ট্ৰাকচাৰত বাক্যটো গঠন কৰিলো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে who else এই বাক্যটো চাওক আমি ব্যৱহাৰ কৰিলো who else মানে আৰু কোনটো আমি ব্যৱহাৰ কৰাৰ পিছত আমি পিছৰ দখ ইন্টাৰোগেটিভ সেন্টেন্সৰ ফৰ্মেটত বাক্যটো ফৰ্ম কৰি দিলো সো চাওক কি কৈছে will meet you এই বাক্যটো চাওক who else will meet you who else আৰু কোনে will meet you তোমাক লগ কৰিব আৰু কোনে তোমাক লগ কৰিব সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো who else will meet you আৰু তোমাক কোনে লগ কৰিব এটা চাওক নেক্সট সেন্টেন্সটো আমি ব্যৱহাৰ কৰিছো where else মানে আৰু ক'ত বা আৰু কলৈ সো তেনেকুৱা ক্ষেত্ৰত আমি কৈছো where else সো বাক্যটো চাওক তাৰ পিছৰ দখ আমি ইন্টাৰোগেটিভ সেন্টেন্সত ফৰ্ম কৰিছো সো পিছৰ দখ কি কৈছে did you go সো did you go where else did you go আৰু তুমি কলৈ গৈছিলা বুলি ক'বলৈ যাওঁতে আমি বাক্যটো কলো where else did you go আৰু তুমি কলৈ গৈছিলা সো past tense হোৱাৰ বাবে আমি did ইউজ কৰিলো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে when else মানে আৰু কেতিয়া when মানে কেতিয়া else মানে আৰু কেতিয়া where মানে ক'ত else মানে আৰু ক'ত সো ঠিক তেনে ধৰণে who মানে কোন else মানে আৰু কোন what মানে কি else মানে আৰু কি সো এনেদৰে আমি অৰ্থখিনি উলিয়াই ললৈ হল আৰু বাক্যটো আপোনালোকে ইন্টাৰোগেটিভ ফৰ্মেটত ফৰ্ম কৰিলে হল এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছিলে when else আৰু কেতিয়া do you teach english আৰু কেতিয়া আপুনি ইংৰাজী শিকায় do you teach english আপুনি ইংৰাজী শিকায় নে সো বাক্যটো চাওক do you teach english আপুনি ইংৰাজী শিকায় নে সো আমি যদি কওঁ আৰু কেতিয়া শিকায় বা আপুনি কেতিয়া শিকায় when do you teach english আপুনি ইংৰাজী কেতিয়া শিকায় যদি আমি আৰুটো লগাই দিও তেতিয়া আমি কম when else do you teach english আপুনি ইংৰাজী আৰু কেতিয়া শিকায় ধৰক মোক এজন মানুহে সুধিলে যে স্যাৰ আপুনি ইংৰাজী শিকায় নে মই কলো শিকাও কিমান সময়ৰ পৰা শিকায় মই কলো ৰাতি 8 বজাৰ পৰা 9 বজালৈ শিকাও তেখেতে কৈছে যে মোৰ হেতু সময় না আৰু অন্য সময়ত আপুনি আৰু শিকায় নেকি ইংৰাজী আৰু কেতিয়াবা ইংৰাজী শিকায় নেকি আৰু কেতিয়া শিকায় সো তেনেকুৱা ক্ষেত্ৰত আৰু কেতিয়া শিকায় বুলি কওঁতে আমি when else do you teach english এই বাক্যটো আমি ক'ব পাৰো এটা চাওক নেক্সট সেন্টেন্সটোত আমি ব্যৱহাৰ কৰিছো why else সো why else মানে হল why মানে কিয় else মানে আৰু কিয়ৰ লগত আমি বাক্যটোৰ পিছৰ অংশ দখ আমি ইন্টাৰোগেটিভ সেন্টেন্সত ফৰ্ম কৰিছো সো বাক্যটো কি কৈছে will she talk to you তাই তোমাৰ লগত কথা পাতিবনে will she talk to you তাই তোমাৰ লগত কথা পাতিবনে সো যদি আমি why কওঁ তেতিয়া আমি কম why will she talk to you তাই তোমাৰ লগত কিয় কথা পাতিব যদি আমি else যোগ কৰি দিও তেতিয়া আমি কেনেদৰে কম why else will she talk to you why else will she talk to you তাই তোমাৰ লগত আৰু কিয় কথা পাতিব সো তেনেকুৱা ক্ষেত্ৰত আৰুটো আমি যোগ কৰিবলৈ যাওঁতে আমি why else ব্যৱহাৰ কৰিলো এটা চাওক নেক্সট সেন্টেন্সটো how মানে কেনেকৈ else মানে আৰু কেনেকৈ বুলি ক'বলৈ যাওঁতে আমি how else ব্যৱহাৰ কৰিলো সো এই দখন নাই বুলি ধৰক আপুনি এই পিছৰ কোন চাওক can I preserve it মই এটো প্ৰিজাৰ্ভ কৰিব পাৰো নে যদি আপুনি how লগাই দিয়ে how can I preserve it মই এটো কেনেকৈ প্ৰিজাৰ্ভ কৰিব পাৰো আপোনাক ধৰক দুটামান উপায় দিয়া হল তাৰ পিছত আপুনি কৈছে যে এইকেইটাটো মই নোৱাৰো আৰু কেনেকৈ পাৰো নেকি আৰু কেনেকৈ মই প্ৰিজাৰ্ভ কৰিব পাৰো আৰু কেনেকৈ বুলি কওঁতে আপুনি how ৰ পিছত else টো যোগ কৰিব সো আপুনি ক'ব how else can I preserve it
preserve it এনেদৰে আমি wh wordবোৰৰ পিছত else ব্যৱহাৰ কৰি বিভিন্ন ধৰণৰ interrogative sentence ক'ব পাৰো আপোনালোকে একো চিন্তা কৰিব নালাগে wh wordৰ পিছত আপোনালোকে else টো ব্যৱহাৰ কৰিব আৰু বাকি যি sentence structure হয় interrogative sentenceৰ structure হয় সকলোখিনি একেই থাকে তাত সেন্টেন্সত কোনো চেঞ্জ নাহে সো এতিয়া চাও আমি এলস অন্যতা কাৰণটো ব্যৱহাৰ কৰো অন্য কাৰণটো হল আমি এলসৰ দ্বাৰা বুজাব বিচাৰো যে অন্যথা বা নহলে তুমি হোমৱৰ্ক কৰা নহলে তোমাক পিটা হ'ব তুমি হোমৱৰ্ক কৰা নহলে তোমাক পানিশমেন্ট দিয়া হ'ব তুমি মনে মনে থাকা নহলে তোমাক ৰুমটোৰ পৰা উলিয়াই দিয়া হ'ব সো তেনেকুৱা ক্ষেত্ৰত নহলে বা অন্যথা সো তেনেকুৱা ক্ষেত্ৰত আমি এলস ব্যৱহাৰ কৰো সো আপোনালোকৰ বাবে তিনটা এক্সাম্পল লৈ আহিছো এই তিনটা এক্সাম্পল চাওক আপোনালোকে সহজে বুজি পাব আৰু এনেদৰে নতুন নতুন সেন্টেন্স বনাবলৈ যত্ন কৰক প্ৰথম বাক্যটো চাওক কি কৈছে stop talking মানে হল কথা পতা বন্ধ কৰা else she will scold you অন্যথা তাই তোমাক গালি পাৰিব এই else টোৱে অন্যথা বুজালে সো আমি বাক্যটোত ক'লো যে stop talking else she will scold you অন্যথা তাই তোমাক গালি পাৰিব সো এই else ৰ হলনি আমি otherwise ও ইউজ কৰিব পাৰো আমি or else ও ইউজ কৰিব পাৰো আমি ক'ব পাৰো যে stop talking otherwise she will scold you কথা পতা বন্ধ কৰা অন্যথা তাই তোমাক গালি পাৰিব stop talking or else she will scold you কথা পতা বন্ধ কৰা নহলে বা অন্যথা তাই তোমাক গালি পাৰিব এটা সব নেক্সট সেন্টেন্স কি কৈছে finish your homework else teacher will punish you so বাক্যটো সব finish your homework তোমার homework শেষ কৰা else teacher will punish you অন্যথা তোমাক টিচাৰে পানিশ কৰিব সো এই বাক্যটো সব finish your homework তোমার homework শেষ কৰা else teacher will punish you তোমাক শিক্ষকে পানিশ দিব সো এই বাক্যটো আপোনালোকে else ৰ হলনি otherwise ইউজ কৰিব পাৰে আপোনালোকে or else ইউজ কৰিব পাৰে আপুনি ক'ব পাৰে যে finish your homework otherwise teacher will punish you বা আপুনি যদি or else ইউজ কৰে আপুনি ক'ব finish your homework or else teacher will punish you অন্যথা তোমাক শিক্ষকে পানিশ কৰিব এটা সব নেক্সট সেন্টেন্স কি কৈছে tell me the truth মুক হসা কথাটো কোৱা তাৰ পিছত আমি ইউজ কৰিছো else I will get you out of the room এই বাক্যটো চাওক tell me the truth মুক হসা কথাটো কোৱা else I will get you out of the room অন্যথা মই তোমাক ৰুমটোৰ পৰা উলিয়াই দিম সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো যে tell me the truth মুক হসা কথাটো কোৱা otherwise I will get you out of the room বা আপোনালোকে or else ক'ব পাৰে or else I will get you out of the room অন্যথা মই তোমাক ৰুমটোৰ পৰা উলিয়াই দিম সো অন্যথাৰ কাৰণে আপোনালোকে else or else বা otherwise ব্যৱহাৰ কৰিব পাৰে আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে else আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰিব আৰু কমেন্ট কৰি জনাবলৈ মোক সমুলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে লগে লগে নটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও